নমস্কার, অসম আদিটোৰ হৈতে মই শোমা। আজি সন্ধিয়াৰ বাতৰিলৈ জনাইছো স্বাগতম। এটা চাহক আজি প্ৰথমটো বাতৰিলৈ। লক্ষীমপুৰ জিলাৰ খোৱাপানী আৰু অনাময় অভিযান তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ সৌজন্যত আজি হিমুলুগুৰিৰ খোৱাপানী যোগান আঁচনিৰ সংযোগস্থলত অঞ্চলটোৰ ছখন খোৱাপানী যোগান আঁচনিৰ কাৰ্যক্ষম গৃহনল সংযোগ আৰু হস্তান্তৰ অনুষ্ঠানটি অনুষ্ঠিত হয়। লক্ষীমপুৰ জিলাৰ খোৱাপানী আৰু অনাময় অভিযান তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ সৌজন্যত শিমলুগুৰিৰ খোৱাপানী যোগান আঁচনিৰ সংযোগস্থলত অঞ্চলটোৰ ছখন খোৱাপানী যোগান আঁচনিৰ কাৰ্যক্ষম গৃহনল সংযোগ আৰু হস্তান্তৰ অনুষ্ঠানটি অনুষ্ঠিত হয়। আঁচনিসমূহ ফিটা কাটি শুভ উদ্বোধন কৰে বিহপুৰীয়া সমষ্টিৰ বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাই। নিজৰ ভাষণত বিধায়ক ভূঞাই সমষ্টিটোৰ উন্নয়নৰ স্বাৰ্থত সকলোকে কামৰ মাজেৰে সহযোগিতা আহ্বান জনায়। অনুষ্ঠানটিত অঞ্চলটোৰ বহুকেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকে। কিছুমান প্ৰেচাৰাইজ কৰাৰ কাৰণে বা আমি সমষ্টি ৰাইজৰ ইণ্টাৰেষ্টটো চাফ হোৱাকে কাম কৰিবৰ কাৰণে কেতিয়াবা তাতে কথা পাবলগীয়া হৈছিল। সেইটো ইণ্ডিভিজুৱেল কোনো ইণ্টাৰেষ্ট নাছিল, সমষ্টি অলৰাউণ্ড ডিমাণ্ডৰ ক্ষেত্ৰত, সমষ্টি লোকেল ইউথৰ ইয়াত সহযোগৰ ক্ষেত্ৰত তেখেতক কবলগীয়া হৈছিল, কথাই আমাৰ আলোচনা হৈছিল, তাত থাকি আপোন বেছি হোৱা নাছিল। নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য। এতিয়া আহিছো দ্বিতীয় বাতৰিলৈ। কুঁৱলীৰ কম্বলত আৱৰি থকা পৰ্বতবোৰ দাৰ্জিলিঙত তাপমাত্ৰা প্ৰায় 2 ডিগ্ৰীলৈ হ্ৰাস পাইছে। আজি শুকুৰবাৰেও পৰ্বতৰ পৰা উত্তৰৰ সমভূমিলৈ সূৰ্য দেখা নাযায়। আজিও দাৰ্জিলিঙৰ পৰা কালিপুংলৈ, কছৱাঙৰ পৰা মিৰলৈকে হাড় শীতল ঠাণ্ডা। কুঁৱলীৰ কম্বলত আৱৰি থকা পৰ্বতবোৰ দাৰ্জিলিঙত তাপমাত্ৰা প্ৰায় 2 ডিগ্ৰীলৈ কম হৈছে। আজি শুকুৰবাৰেও পৰ্বতৰ পৰা উত্তৰৰ সমভূমিলৈ সূৰ্য দেখি পোৱা নাই। বৃহস্পতিবাৰে কুৰ্চিয়াঙৰ কেইবা ঠাইতো বৰফ পৰি আছিল। আজিও দাৰ্জিলিঙৰ পৰা কালপিংলৈকে, কুৰ্চিয়াঙৰ পৰা মিৰিলৈকে শীতল ঠাণ্ডা। কালিম্পঙত তাপমাত্ৰা প্ৰায় 3-4 ডিগ্ৰী, সমভূমিতো ইয়াৰ প্ৰভাৱ পৰিছে। সমভূমিত তাপমাত্ৰা 9-10 ডিগ্ৰীলৈ কম হৈছে। কাবুৰ চহৰবাসীসকল কানকুনত প্ৰায় ঠাণ্ডাত আছে। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য। এতিয়া আহিছো তৃতীয় বাতৰিলৈ। যোৰহাট জিলাৰ তিয়কুৰ চিপাহীখোলা গজপুৰীয়াৰ কৰ্মযোগী মুখেশ্বৰ শইকীয়াৰ সমন্বয় ক্ষেত্ৰত আৰম্ভ হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যোৰহাট জিলা সমিতিৰ 67 সংখ্যক বাৰ্ষিক অধিৱেশন। শুকুৰবাৰৰ পৰা যোৰহাট জিলা তিয়কৰ চিপাহীখোলা গজপুৰীয়াৰ কৰ্মযোগী মুখেশ্বৰ শইকীয়াৰ সমন্বয় ক্ষেত্ৰত আৰম্ভ হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যোৰহাট জিলা সমিতিৰ 67 সংখ্যক বাৰ্ষিক অধিৱেশন। অধিৱেশন উপলক্ষে প্ৰথম দিনা শিশু আই মাতৃ সমাৰোহৰ লগতে অন্যান্য বহু কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। অধিৱেশনৰ মুখ্য তোৰণৰ সন্মুখতে প্ৰৱেশ পথত ভক্তপ্ৰাণ ৰাইজকে মাস্ক আৰু ছেনিটাইজাৰ প্ৰদান কৰিছে আয়োজক সমিতিৰ স্বেচ্ছাসেৱকসকলে। অধিৱেশনৰ ধৰ্মধ্বজা শনিবাৰে উত্তোলন কৰা হ'ব আৰু কোভিড শ্ৰেষ্ঠ পৰিৱেশৰ বাবে এই অধিৱেশনৰ সাংস্কৃতিক শোভাযাত্ৰা, সাংস্কৃতিক সন্ধিয়াকে ধৰি কেইবাটাও কাৰ্যসূচী কোভিড শ্ৰেষ্ঠ পৰিৱেশৰ বাবে বাতিল কৰিছে বুলি জানিবলৈ দিছে উদ্যোক্তাসকলে। পূৰ্ণ চৰকাৰী প্ৰটকল ৰক্ষা কৰি আমি অনুষ্ঠান ভাগি, অধিৱেশন ভাগি সাৱলম্বিত কৰি তুলিম বুলি ভাবিছোঁ। আমাৰ ইতিমধ্যে সাংস্কৃতিক সন্ধিয়া বাতিল কৰা হৈছে, সাংস্কৃতিক শোভাযাত্ৰা বাতিল কৰা হৈছে। সম্পূৰ্ণ কোভিড শ্ৰেষ্ঠ পৰিৱেশৰ মাজেৰে আমাৰ ছেনিটাইজাৰ আৰু মাস্ক ব্যৱহাৰ কৰি সমস্তজনক আমি আমাৰ আঞ্চলিক শাখাৰ তৰফৰ পৰা, যি আদৰণি সমিতি, সম্পূৰ্ণ হোলোঙাপাৰা আঞ্চলিক শাখাত এই অধিৱেশন বাকী অনুষ্ঠিত হৈছে। দেৰাসকলৰ আতিথ্যত সম্পূৰ্ণ ছেনিটাইজাৰ আৰু মাস্ক বিতৰণ কাৰ্যসূচী আমি ইতিমধ্যে কৰিছোঁ। ইতিমধ্যে আমাৰ ভোজনালয়, সুবৃহৎ ভোজনালয় আমাৰ ব্যৱস্থা কৰা হৈছে। আমি প্ৰথম অৱস্থাত 1000 ভকত সংগীক আমি ভোজনালয়ত সিদ্ধান্ত দিয়াৰ ব্যৱস্থা কৰিছিলোঁ, কিন্তু চৰকাৰী প্ৰটকল অনুসৰণ কৰি আমি মাত্ৰ 500 ভকত বৈষ্ণৱক আমি সিদ্ধান্ত ভাগি লোৱাৰ ব্যৱস্থা কৰিছোঁ। অসম আদিত্য, টিয়ক। কোভিড পৰিস্থিতিৰ সামান্য উন্নত হোৱালৈ লক্ষ্য ৰাখি বহুকেইখন ৰাজ্যত জাৰি কৰা নীতি নিৰ্দেশনাসমূহ শিথিল কৰা হৈছে। তামিলনাডুতো বৰ্তমান পৰিস্থিতিলৈ লক্ষ্য ৰাখি জাৰি কৰা নিষেধাজ্ঞাসমূহ শিথিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। ৰাজ্যখনত অহা 1 ফেব্ৰুৱাৰীৰ পৰা প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণীৰ বাবে নিয়মীয়া পাঠদানসমূহ অফলাইন পদ্ধতিৰে পুনৰ আৰম্ভ কৰাৰ কথা ঘোষণা কৰে। কোভিড পৰিস্থিতি সামান্য উন্নত হোৱালৈ লক্ষ্য ৰাখি বহুকেইখন ৰাজ্যত জাৰি কৰা নীতি নিৰ্দেশনাসমূহ শিথিল কৰা হৈছে। দিল্লীতো বৃহস্পতিবাৰে সপ্তাহান্তিক লকডাউন উঠাই লোৱাৰ উপৰিও চিনেমা হলসমূহ 50% খুলিবলৈ অনুমতি দিছিল।
তামিলনাডুতো বৰ্তমান পৰিস্থিতিলৈ লক্ষ্য ৰাখি জাৰি কৰা নিষেধাজ্ঞাসমূহ শিথিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। ৰাজ্যখনত দেওবাৰৰ পৰা লকডাউন পৰিহাৰ কৰাৰ লগতে 28 জানুৱাৰীৰ নিশা 10 বজাৰ পৰা নৈশ সান্ধ্য আইনো নাথাকিব। ৰাজ্যখনত অহা 1 ফেব্ৰুৱাৰীৰ পৰা প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণীৰ বাবে নিয়মীয়া পাঠদানসমূহ অফলাইন পদ্ধতিৰে পুনৰ আৰম্ভ কৰাৰ কথা ঘোষণা কৰে তামিলনাডু চৰকাৰে। লগতে মহাবিদ্যালয় আৰু উচ্চ শিক্ষানুষ্ঠানসমূহেও পাঠদান পুনৰ আৰম্ভ কৰিব। বৰ্তমান তামিলনাডুত হোটেল আৰু ৰেষ্টুৰেণ্টসমূহ 50% কৰ্মচাৰীৰে খোলাৰ অনুমতি দিয়াৰ লগতে প্ৰায় 100 জন লোকৰ উপস্থিতিৰে বিবাহ অনুষ্ঠান অনুষ্ঠিত কৰাৰ অনুমতি দিয়া হৈছে। নিউজ ডেস্ক ৰিপৰ্ট অসম আদিত্য। এতিয়া হৈছো পৰৱৰ্তী বাতৰিলৈ। কালিকা লাগিছে শিৱসাগৰ জিলাৰ চেপন চুনপোৱা হনচুকী পথৰ দিচাং দলঙত। ভঙা দলঙৰ দাঁতিৰ বালিৰ বস্তাত চাইকেলেৰে খুন্দিয়াই দলঙৰ তলত পৰি থিতাতে নিহত এজন। শিৱসাগৰ জিলাৰ চেপন চুনপোৰা হনচুকী পথৰ দিচাং দলঙত নামি আহিছে ঘূৰমা নিশা। ভঙা দলঙৰ দাঁতিৰ বালিৰ বস্তাত চাইকেলেৰে খুন্দিয়াই দলঙৰ তলত পৰি থিতাতে নিহত হয় এজন লোক। মৃত ব্যক্তিজনৰ নাম শ্ৰীমন্ত ফুকন বুলি জানিব পৰা গৈছে। ভঙা দলংখনত পোহৰৰ ব্যৱস্থা নথকাৰ বাবে এই ঘটনা সংঘটিত হল বুলি স্থানীয় ৰাইজৰ অভিযোগ তুলিছে। বৰ্তমান স্থানীয় ৰাইজে বহুবাৰ বিভাগীয় কৰ্তৃপক্ষক ভঙা দলংখনৰ দাঁতিত পোহৰৰ ব্যৱস্থা কৰিবলৈ অনুৰোধ জনাই আহিছে যদিও কৰ্তৃপক্ষে কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ তুলিছে ৰাইজে। প্ৰায় আধা ঘণ্টামানৰ আগত এটা শোকাবহ ঘটনা ঘটিছে। দিচাং দলং যিখন ভাগিছিলে কিছুদিনৰ পূৰ্বে, সেই দিচাং দলংখনৰ এটা প্ৰটেকশ্যন এখন যিখন ৱাল দিয়া আছিলে বস্তা দি পেলাই কৰি দিছিলে। সেই বস্তাত খুন্দিয়াই পেলাই এজন চাইকেল আৰোহী ইতিমধ্যে আমি যিমান দূৰ জানো তেওঁৰ ইতিমধ্যে মৃত্যুমুখত পৰিছে। তেওঁৰ মৃত্যু হৈছে বুলি আমি অনুমান কৰিছোঁ। এতিয়া পুলিচৰ গাড়ী আহি লৈ গৈছে। কিন্তু আচল কথাটো হ'ল, ইয়াত পি ডব্লিউ ডি ডিপাৰ্টমেণ্ট, ACB ডিপাৰ্টমেণ্ট আৰু জিলা প্ৰশাসন এই চৰম গাফিলতিৰ কাৰণে হৈছে এই ঘটনাটো হৈছে। আমি এইটো এইটোৱে নিৰ্ঘাত সত্য, কাৰণ আমি এটা ইয়াত পোহৰ ব্যৱস্থা নোহোৱাৰ কাৰণে ইয়াত আজি এই প্ৰটেকশ্যন ৱালত দলংখনৰ যিখন প্ৰটেকশ্যন ৱাল আছিলে সেই তাত মানে বস্তা দি পেলাই কৰা, তাত মানে আহি পেলাই খুন্দিয়াই পেলাই ল'ৰাটো মৰি গ'ল। এতিয়া এইটো কিন্তু এটা PWD ডিপাৰ্টমেণ্ট, ACB আৰু জিলা প্ৰশাসন সকলোৱে ইয়াৰ দায়িত্ব বহন কৰিব লাগিব। আমি কিন্তু এটা কথা আমি জনাইছোঁ যে পোহৰ ব্যৱস্থাটো নকৰিলে, আমি মৌখিকভাৱেই হওক বা সেইদিনা যিদিনা ইয়াত দলংখন ভাগিছিলে সেইদিনাই কৈছিলোঁ যে ইয়াত লাইটৰ ব্যৱস্থা কৰক, ইয়াত লাইটৰ ব্যৱস্থা নকৰিলে মানে ইয়াত দুৰ্ঘটনা হ'ব। আৰু আজি সেইটোৱে হ'ল, সেইটোৱে হ'ল, এজন মানুহ এতিয়া মৃত্যুমুখৰ পৰ্যন্ত পৰিবলগীয়া হ'ল। আৰু আটাইতকৈ ডাঙৰ কথা, এই যিজন যিহেতু ONGC এটা মানে ইয়াত অইলৰ এডাল পাইপ গৈছে, সেই পাইপৰ তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ মানুহকো আমি কৈছিলোঁ যে ইয়াত লাইটৰ ব্যৱস্থা এটা কৰি দিয়ক, কিন্তু কোনেও কৰি নিদিলে। ইয়াত লাইট এটা ব্যৱস্থা কৰি দিছিলে, ইয়াত যিটো নেকি এটা 100% এটা বাল্বৰ ব্যৱস্থা কৰিলে, আমি হেলোজেন লাইটৰ যিটো নেকি দলংখন সম্পূৰ্ণকৈ পোহৰ হৈ থকা, এই জেগাডোখৰ পোহৰ হৈ থকা ব্যৱস্থা এটা কৰিবলৈ কৈছিলোঁ, যিহেতু অচিনাকি মানুহ আহিলে ইয়াত যিকোনো ঘটনা হ'ব পাৰে। আৰু আজি এটকা এটা ঘটনা ঘটি গ'ল, ইয়াত পৰিয়ালৰ মানুহে ইয়াত এতিয়া আহি পেলাই মৃতদেহ লৈ পেলাই ইয়াত মানে হাহাকাৰ কৰিবলগীয়া অৱস্থা হৈছে। টিমৰ পৰা মৃদুল বুঢ়াগোহাঁই ৰিপৰ্ট, অসম আদিত্য। অব্যাহত আছে শিৱসাগৰ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। 13 গ্ৰাম নিষিদ্ধ ড্ৰাগছসহ মহিলা সৰবৰাহকাৰী গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত সমগ্ৰ ৰাজ্যজুৰি চলি থকা ড্ৰাগছ বিৰোধী অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে। শুকুৰবাৰে গোপন সূত্ৰৰ খবৰৰ ভিত্তিত শিৱসাগৰ আৰক্ষীয়ে চলোৱা এক সফল অভিযানত 11টা কণ্টেইনাৰত 13 গ্ৰাম নিষিদ্ধ ড্ৰাগছসহ চুলতানা বেগম নামৰ এজন মহিলা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে শিৱসাগৰ আৰক্ষীয়ে। অসম চৰকাৰৰ আৰক্ষী প্ৰশাসনে ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰাৰ পিছতো যুৱ প্ৰজন্মক ধ্বংসৰ মুখলৈ ঠেলি দিয়া এই বৰবিধ সদৃশ নিষিদ্ধ ড্ৰাগছৰ বেহা অব্যাহত থকাত চিন্তিত হৈ পৰিছে শিৱসাগৰৰ সচেতন মহল। দল প্ৰেৰণ কৰোঁ ASD চুচৰলৈ আৰু তেওঁ তাতে তাত হাতে লোতে তেওঁক ধৰা হয়। 11টা কণ্টেইনাৰ পোৱা গৈছে, স্মল কণ্টেইনাৰ, টোটেল 13 গ্ৰামছ। তাইৰ নামটো হ'ল আপোনাৰ চুলতানা বেগম। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য। এতিয়া আজিৰ অসমীয়া বাতৰি ইমানতে। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক অসম আদিত্য। নমস্কাৰ।